गेंटक लय अपन फिलिमेली खोलिस ए जे आपने जे प्रश्न करिले हम जे एंजल लय अपन फिलिमेली सुनत कारण आपने आपनर प्रश्न तै आपने बुझाय दिसे जे टुकुकु गुरुत्वपूर्ण विषय न होय परबा गुरुहरा दैसरे ता इशू থাকিबो परे जे कथा बता दे बडी एतुले आरो आपन लगे हाइलाइट करिबो न लागे एतुले ब्रेकिंग न्यूज दिबो न लागे 31 तारिख रिपोर्ट बडा 43 टा बुझा কিন্তু আগতে এই এআইডিএফৰ দুগৰাকী কিমান বিধায়ক পৰবাত বৰাকত মুখ্যমন্ত্রী এজেন বুলি আপোনালোকে কৈছিলে তেনে ধৰণৰ বিধায়কৰ কাৰ্যকৰ্তি অকণমান এতিয়া সন্দেহজনক নে সম্পূৰ্ণ বিশ্বাসত ল'ব পৰা হৈছে আজি তাৰিখলৈ যোৱা কালি ৰাতি ৰাতিলৈকে আমি যে ক্ষমা কৰিছোঁ বা বিভিন্ন লগত যি কথাখিনি পাতিছোঁ সকলো ঠিকে থাকে আছে গতিকে এই মুহূৰ্তত যে সকলো ঠিকে থাকে আছে আমাৰ এখন কুকুৰটি আছে কুকুৰটিয়ে বৈঠক কৰিব কিবা সমস্যা হৈছে কাৰণ বিজেপিয়ে বেছি লগাই থৈছে সদায় আমাৰ মাজত আমাৰ সম্পৰ্কৰ ৰছীডাল তেওঁলোকে কাটিব বিচাৰে গতিকে বিজেপিৰে কেচিৰ পৰা আমি বাচিবলৈ আমি যিখিনি পলিচি ল'ব লাগে লৈছোঁ এনেকুৱা হাৱা আহি থাকিব 31 তাৰিখলৈ বেছি সময় নাই আৰু বেছি ঘণ্টাও নাই কিছু মুহূৰ্তৰ পিছত কিছু ঘণ্টাৰ পিছত এটা দিন এটা ৰাতি এনেকুৱা পাৰ হৈ যোৱাৰ পিছত ৰিপুন বৰাৰ পক্ষত 43টা এতিয়া এজেণ্টৰ ক্ষেত্ৰত কংগ্ৰেছৰ হ'বনে নে এ আই ডি এফৰ এজেণ্ট থাকিব চক এইবিলাকতো কেন্দ্ৰীয় জানিব গতিকে আমি গোটা বিধায়ক হিসাবে মই রিপন বরাত গতিকে কেন্দ্রীয় এইবিলাক সব ঠিক করি এজেন্ট পুলিং এজেন্ট পুলিং এজেন্ট এজেন্ট এইবিলাক কাক দিয়ে এইবিলাক অল্প গোপনীয়তা থাকে যেতালেকে প্রিসাইডিং অফিসারক সাবমিট নকরিব তেতালেকে আমি কব নোৱাৰিম কাক করব কিন্তু আমি সমিল মিলে কামখিনি করি কারণ এডিএফও বিচাৰিছে রিপন বরা জিকক কংগ্রেসও বিচাৰিছে রিপন বরা জিকক অখিল গগৈ মনোরঞ্জন তালুকদারে যে ভাবিছে সিদ্ধান্ত লৈছে রিপন বরা জিকক রিপন বরা জিকার স্বার্থ সকলে কিবা না কিবি মনত কিবা থাকিলে সকলো ত্যাগ করে এক